মই একদম দৃঢ় যে কোকৰাঝাৰ লোকসভা সমষ্টিত খাম্পা বৰগৈয়াৰী বি পি এফৰ ৰং কেণ্ডিডেট খাম্পা বৰগৈয়াৰী যদি বি পি এফ দলৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াই বি পি এফ দলে কেতিয়াও নিজিত যেনেকেই মই প্ৰেডিকচন কৰিছিলোঁ যে বি পি এফ দলৰ পৰা খাম্পা বৰগৈয়াৰী ইলেকশ্যনত কনটেষ্ট কৰিলে বি পি এফ দলে নিজিতে সেই প্ৰেডিকশ্যনটো সঁচা হ'ল খাম্পা বৰগৈয়াৰী ইলেকশ্যন নিজিকিলে আৰু যাৰ কাৰণে ৰং কেণ্ডিডেট বাছনি কৰাৰ কাৰণে আজি বি পি এফ দলে পৰাস্ত হ'ল আৰু হাৰ মানি ল'বলগীয়া হ'ল ইউ পি পি এল দলে মোৰ কথাখিনি গুৰুত্ব সহকাৰে লোৱাৰ কাৰণেই ৰাজু নাৰ্জাৰীক তেওঁলোকে কেণ্ডিডেট হিচাপে নিদিলে আৰু ৰাজু নাৰ্জাৰীক কেণ্ডিডেট নিদিয়াৰ কাৰণেই আজি জয়ন্ত বসুমতাৰীয়ে ইউ পি পি এল দলৰ পৰা বিজয়ী হ'ল সৰ্বপ্ৰথমে মই কোকৰাঝাৰ লোকসভাৰ বাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছো যে কোকৰাঝাৰ লোকসভা সমষ্টিত মোক ইণ্ডিপেণ্ডেণ্ট বা নিৰ্দলীয় প্ৰাৰ্থী হিচাপে হাইষ্ট ভোট প্ৰদান কৰিছে অলমষ্ট চৌত্ৰিছ হাজাৰ ভোট থাৰ্টি ফ'ৰ থাউজেণ্ড ভোট মোক প্ৰদান কৰিছে আৰু কোকৰাঝাৰ লোকসভা সমষ্টিৰ ভিতৰতে হাইয়েষ্ট ইণ্ডিপেণ্ডেণ্ট কেণ্ডিডেট হিচাপে ভোট পোৱা বুলি নহয় গোটেই অসম ৰাজ্যৰ ভিতৰতে পিয়'ৰলি কোনো সংগঠনৰ বেক আপ নলয় কোনো ৰাজনৈতিক সংগঠনৰ ছাপৰ্ট নথকাকৈ ইণ্ডিপেণ্ডেণ্টলি খেলি গোটেই অসম ৰাজ্যৰ ভিতৰতে মই হাইয়েষ্ট ইণ্ডিপেণ্ডেণ্ট কেণ্ডিডেট হিচাপে ভোট লাভ কৰিছোঁ তাৰ কাৰণে মই কোকৰাঝাৰবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মই পৰাজয় লৈ একদমেই দুখী নহয় পৰাজয় যি যিবিলাক নিৰ্বাচনত থাকেই কিন্তু মোক যি কোকৰাঝাৰবাসী ৰাইজে এক যি উৎসাহ প্ৰদান কৰিলে কাৰণ এই সময়ত হয়তো বহু লোকে কৈছিলে বহু লোকে সমালোচনাও কৰিছিলে যে পৃথ্বীৰাজ নাৰায়ণদেৱ মেছেনো কি ভোট পাব পৃথ্বীৰাজ নাৰায়ণদেৱ মেছে হয়তো পাঁচ হাজাৰো ভোট নাপায় বহুতে আনকি বাজিও লাগি লৈছিলে ধেমালিতে যে পৃথ্বীৰাজ নাৰায়ণদেৱে পাঁচ হাজাৰৰ বেছি পালে আমি এইটো কৰিম সেইটো কৰিম কিন্তু সেইবিলাক কথালৈ মই গুৰুত্ব দিয়া নাছিলোঁ আৰু মই এইটোৱে নহয় যে চৌত্ৰিছ হাজাৰ ভোট পাই মই একদম সম্পূৰ্ণভাৱে উৎফুল্লিত হৈছোঁ বা মানে সুখী হৈ পগলা হোৱাৰ দৰে হৈছোঁ তেনেকুৱাও নহয় বাটত আগুৱাই যাবলৈ বহুত আছে দে আৰ ইজ এ লং মাইল ষ্ট'ন টু গ কিন্তু চৌত্ৰিছ হাজাৰ ভোট বা থাৰ্টি ফ'ৰ থাউজেণ্ড ভোট যে মোক কোকৰাঝাৰ লোকসভা সমষ্টিবাসী ৰাইজে মোক যে এক পোন্ধৰ দিনতকৈ কম সময়ত ইণ্ডিপেণ্ডেণ্ট কেণ্ডিডেট হিচাপে অকলে যুঁজ দিয়াৰ পিছতো যে তেওঁলোকে পৃথিৱীৰাজ নাৰায়ণ দেৱ মেজ হিচাপে ব্যক্তি হিচাপে মোক মানে চালি জাৰি চাই যে ভোট প্ৰদান কৰিছে তাৰ কাৰণে মই একদম কাটৰভাৱে তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু লগতে মই এইখিনি ক'ব পাৰোঁ যে মই আৰু এটা কাৰণত সুখী যে মই ইলেকশ্যনৰ সন্দৰ্ভত দুটা প্ৰিডিকশ্যন কৰিছিলোঁ যে কোকৰাঝাৰ লোকসভা সমষ্টিত খাম্পা বৰগৈয়াৰী বি পি এফৰ ৰং কেণ্ডিডেট খাম্পা বৰগৈয়াৰী যদি বি পি এফ দলৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াই বি পি এফ দলে কেতিয়াও নিজে যেনেকেই মই প্ৰেডিকশ্যন কৰিছিলোঁ যে বি পি এফ দলৰ পৰা খাম্পা বৰগুৱাৰী ইলেকশ্যনত কণ্টেষ্ট কৰিলে বি পি এফ দলে নিজিকে সেই প্ৰেডিকশ্যনটো সঁচা হ'ল খাম্পা বৰগেয়েৰী ইলেকশ্যন নিজিকিলে আৰু যাৰ কাৰণে ৰং কেণ্ডিডেট বাছনি কৰাৰ কাৰণে আজি বি পি এফ দলে পৰাস্ত হ'ল আৰু হাৰ মানি ল'বলগীয়া হ'ল দ্বিতীয় প্ৰেডিকশ্যনটো মই কৰিছিলোঁ যে ৰাজু নাৰ্জাৰীয়ে ইউ পি পি এলৰ পৰা টিকিট লাভ নকৰে ছয় মাহ আগতে মই কৈছিলোঁ ছেপ্টেম্বৰ মাহতে কৈছিলোঁ দুহেজাৰ তেইছ চনত তেতিয়া মোৰ কথাক লৈ বহুতে হাঁহিছিলে মোক বহুতে জকিং কৰিছিলে বহুতো গালি গালিগালাজ কৰিছিলে কিন্তু ইউ পি পি এল দলে মোৰ কথাখিনিক গুৰুত্ব সহকাৰে ল'লে ইউ পি পি এল দলে মোৰ কথাখিনি গুৰুত্ব সহকাৰে লোৱাৰ কাৰণেই ৰাজু নাৰ্জাৰীক তেওঁলোকে কেণ্ডিডেট হিচাপে নিদিলে আৰু ৰাজু নাৰ্জাৰীক কেণ্ডিডেট নিদিয়াৰ কাৰণেই আজি জয়ন্ত বসুমতাৰীয়ে ইউ পি পি এল দলৰ পৰা বিজয়ী হ'ল বি পি এফে ইউ পি পি এলে মোৰ কথাখিনি শুনাৰ কাৰণে আজি জয়ন্ত বসুতাৰী বিজয়ী হ'ল আৰু বি পি এফ দলক মই বাৰম্বাৰ কৈছিলোঁ যে বি পি এফ দলৰ পৰা খাম্পা বৰগীয়াৰী কেণ্ডিডেট হ'লে ইলেকশ্যন নিজিকে তেওঁলোকে মোৰ কথাখিনি তেওঁলোকে গুৰুত্ব সহকাৰে নল'লে আৰু তাৰ কাৰণে তেওঁলোকে আজি পৰাস্ত হ'ল হ'লেও তেওঁলোকক মই অভিনন্দন জ্ঞাপন কৰিছোঁ যে বি পি এফ দলেও এটা নাইচ ভোট শ্বেয়াৰ অলমষ্ট আপোনাৰ থাৰ্টি ছিক্স টু থাৰ্টি চেভেন পাৰ্চেণ্ট ভোট নিয়াৰ এবাউট থাৰ্টি ছিক্স পাৰ্চেণ্ট ভোট তেওঁলোকে লাভ কৰিছে এককভাৱে কনটেষ্ট কৰি আৰু ইউ পি পি এল দলৰ প্ৰাৰ্থী জয়ন্ত বসুতাৰী ডাঙৰীয়া দাদা মোৰে বিধানসভা সমষ্টিৰ চিডলি চিৰাং বিধানসভা সমষ্টিৰ জয়ন্ত বসুমতাৰীৰ দাদালৈকে মোৰ অভিনন্দন জ্ঞাপন কৰিছোঁ তেওঁ এজন যুৱ চাম মই জিকিব নোৱাৰিলে কি হ'ল এজন যুৱ চামৰ পৰা গৈ যে এজন ইউথ লিডাৰে জিকিছে তাক লৈ আমি আনন্দিত হৈছোঁ আৰু অৱশেষত এইখিনিয়ে ক'ব বিচাৰোঁ যে এইবাৰ নিৰ্বাচনত বহু লোকে কোটি পুতি লোকে যোনে নেকি এফিডেভিটতে তেওঁলোকে কোটি পুতি বুলি তেওঁলোকে শপতনামা দাখিল কৰিছিলে তেওঁলোকে বহুত বহুত টকা খৰচ কৰি আনকি যেনেকৈ বৰপেটা দুলুআ আহমেদ ডাঙৰীয়া আনকি আপোনাৰ ধুবুৰী সমষ্টিতো বিভিন্ন ইণ্ডিপেণ্ডেণ্ট কেণ্ডিডেট আৰু আপোনাৰ বিভিন্ন পাৰ্টীৰ কেণ্ডিডেটো কোকৰাঝাৰত খেলিছিলে মই আজি ইণ্ডিপেণ্ডেণ্ট কেণ্ডিডেট হিচাপেতো হাইষ্ট পথ লাভ কৰিছোৱে তদুপৰি কোকৰাঝাৰ লোকসভা সমষ্টিত তৃণমূল কংগ্ৰেছৰ যি কেণ্ডিডেট আছিলে গৌৰী শংকৰ চৰণীয়া ডাঙৰীয়া এক মানে ৰাজ্যিক পৰ্যায়ৰে নহয় নেশ্যনেল লেভেলৰ এটা দল অল ইণ্ডিয়া তৃণমূল কংগ্ৰেছ সেই অল ইণ্ডিয়া তৃণমূল কংগ্ৰেছৰ যি কেণ্ডিডেট গৌৰীশংকৰ চৰণীয়া ডাঙৰীয়া কোকৰাঝাৰ লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিলে গৌৰীশংকৰ চৰণীয়া ডাঙৰীয়াতকৈও মই দহ হাজাৰতকৈ বেছি ভোট লাভ কৰিছোঁ তাৰ কাৰণেও মই কোকৰাঝাৰবাসী ৰাইজক বিনম্ৰভাৱে আৰু আন্তৰিকভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আজি মই এটা ঘোষণা কৰিব বিচাৰিছোঁ যে দুই হাজাৰ পঁচিছ চনত পঁচিশ চনত পৃথিৱীৰাজ নাৰায়ণ দেৱ মেছে এলায়েঞ্চত থাকি মই দলটো কব বিচৰা নাই এলায়েঞ্চত থাকি নিজাববীয়াকে এটা আঞ্চলিক দল গঠন কৰি দুই হাজাৰ পঁচিশ চনৰ বি টি চি নিৰ্বাচনত পৃথিৱীৰাজ নাৰায়ণ দেৱ মেছে দুহেজাৰ পঁচিছৰ বি টি চি নিৰ্বাচনত যুদ্ধ কৰিব আৰু এক ৰাজনৈতিক দলৰ লগত এলায়েঞ্চত থাকি দুই হাজাৰ পঁচিছ চনত ৰাজগাদীত আমি অতি শীঘ্ৰে বহিবলৈ সক্ষম হ'ম বুলি মই একদম দৃঢ় বিশ্বাস আপোনালোকে কৰক খাম্পা বৰ্গেৰ ঠাইত যদি মোক দিলে হয় তেতিয়াহ'লে মই যিখিনি ভোট পাইছো সেইখিনি এজ এ পৃথীৰাজ নাৰায়ণ দেৱ মেচ হিচাপে পাইছো ত' অলমষ্ট পঁয়ত্ৰিছ হাজাৰ ভোট আপুনি বি পি এফৰ খাম্পা বৰ্গেৰীৰ লগত প্লাছ কৰি দিয়ক মই যদি বি পি এফৰ কেণ্ডিডেট হ'লোহেঁতেন নিজৰ কেপাচিটি ইউজ কৰি আৰু দহ হাজাৰ ভোট ল'ব পাৰিলোহেঁতেন যিখিনি ভোট হয়তো কনচলিডেটেড হোৱাৰ নোহোৱাৰ কাৰণে বা ৰং পলিচিৰ কাৰণে জি এছ পিটো গুচি গৈছে কিছুমান কংগ্ৰেছতো গুচি গৈছে সেইবিলাক ভোট হয়তো নিশ্চিতভাৱে বি পি এফত আহিল হয় আৰু মই ভাবোঁ যদি মই বি পি এফৰ পৰা খেলিলোঁহেঁতেন খাম্পা বৰুগেৰীৰ ঠাইত যদি মই বি পি এফৰ কেণ্ডিডেট হ'লো হয় কোকৰাঝাৰ লোকসভা সমষ্টিত তেতিয়াহ'লে মই ইণ্ডিপেণ্ডেণ্ট হিচাপে পোৱা অলমষ্ট চৌত্ৰিছ হাজাৰ ভোট আৰু বি পি এফৰ যি ভোট সেই ভোট একলগ কৰি আৰু বেলেগ ভোট কনচলিডেটেড হ'লে নিশ্চিতভাৱে কোকৰাঝাৰ লোকসভা সমষ্টিত কিন্তু বি পি এফ বিজয়ী হলহেতেন যোৱা কাহিনীটো যোৱা ইতিহাস ইতিহাস হৈ থাকিল কিন্তু সেয়া নহয় ইতিহাসত থাকিব সেয়া বস্তুটো হিষ্ট্ৰি কিন্তু ফিউচাৰটো লৈ মই আকৌ স্পষ্টভাৱে কৈছো দুই হাজাৰ পঁচিছ চনত আগন্তুক দুই হাজাৰ পঁচিছ চনৰ বি টি চি নিৰ্বাচনত পৃথ্বীৰাজ নাৰায়ণ দেৱমেছে নিজৰ নেতৃত্ব লৈ এটা আঞ্চলিক দল গঠন কৰিব আৰু সেই আঞ্চলিক দলে আৰু এটা দলৰ লগত এলায়েঞ্চত থাকি দুই হাজাৰ পঁচিছ চনত বি টি চিৰ ৰাজনৈতিক যি মানে ক্ষেত্ৰখনত জোৰদাৰভাৱে দুই হাজাৰ পঁচিছ চনত বি টি চিৰ চৰকাৰৰ ৰাজগাড়ী দখল কৰিবলৈ যুঁজা চলাব মই কৈছোঁ নতুনবীয়াকে এটা ৰাজনৈতিক দল গঠন কৰা হ'ব য'ত মই পৃথ্বীৰাজ নাৰায়ণ দেৱ মেজ হিচাপে সেই ৰাজনৈতিক দলৰ গঠনত আগভাগ হিচাপে আগশাৰীত থাকি নেতৃত্ব ল'ম আৰু সেই ৰাজনৈতিক দলে আন এটা ৰাজনৈতিক দলৰ লগত প্ৰতিষ্ঠিত ৰাজনৈতিক দলৰ লগত এলায়েন্স কৰি দুহেজাৰ পঁচিছ চনত বি টি চিত নিৰ্বাচনত অৱতীৰ্ণ হয়